হইগল পানীটো কোনোমতে পলোৱাৰ ব্যৱস্থাটো হল এতিয়া মই অলপ খাখিনি উঠাই দিওঁ বিৰাট খা হৈছে ভিতৰত এইবিলাক খা উঠাব লাগে এহে খেতিটো ভাল হ'ব খেতি ভাল হ'লে আমিয়ে ভালকৈ খাব পাৰিম আৰু বিৰাট ভাগৰ লাগিল ভোকো লাগছে এতিয়া কামখিনিও শেষ পোৱা নাই কি কৰোঁ ঘৰলৈ যাওঁ নেকি আৰু এক খাজামান উঠাই গুচি যাওঁ মাই ঘৰত আছে না তা শুই শুই আছে শুই আছে নেকি কোনেও নাই ঘৰত এ মা এ ভোক লাগছিল বিৰাট ভোক লাগছে ভাত খাব লাগছিল হাতে বনা নাই মই কি খাম এতিয়া এইটো লচুন ল এতিয়া যে ভাত বনা নাই মই কি খাম বাজারৰ পৰা আনি খাবি হ'ব হ'ব অকণমান আৰাম কৰচোন মই ভাতকেইটা এতিয়া মই কি কৰোঁ কি খাওঁ ঘৰত মানুহো নাই এতিয়া কি কৰিম এটা বোৱাৰী চাই এটা পাতি ল এতিয়া পটাককে বোৱাৰী ক'ত পায় বোৱাৰী পাব নেকি বয়সে হোৱা নাই বয়স হ'লেহে বোৱাৰী পোৱা যাব আপুনি কিবা খাইছে না নাই ভাত চাত নাই খালেতো থলৈ হয় তোৰ কাৰণে অলপ কিবা বনাই খা আৰু মোক অলপ দে হ'ব ঠিক আছে অকণমান আৰাম কৰি লচোন মই কিবা বনাই কিবা কিবা কৰি কিবা খাই লওঁ আৰু লাঠি ডাল হ'ব আৰাম কৰি ল কৰা যায় এতিয়া ভোকো লাগছে বিৰাট অতিমাত্ৰা ভোক লাগছে মাকো একো খোৱা নাই ময়ো খোৱা নাই আৰু হঠাৎকৈ এটা কথা কয় বোৱাৰী চাব বোৱাৰী ক'ত পাম বাৰু বয়সে হোৱা নাই বয়সটো হ'লে কিবা এটা ভাবা গেল হয় আমাৰ ঘৰত আহিবি বহুত দিনৰ পৰাই দেখা নাপাওঁ কালি ৰবিবাৰ সোমবাৰে স্কুলত যাম না কি কৰা যায় এতিয়া মাকৰো দেহাটো বেয়া বেমাৰত জৰ্জৰিত হৈ আছে এতিয়া ঘৰতো মানুহ নাই বোৱাৰী এটা চাব কল এ ক'ত পাওঁ বোৱাৰী অহ হতো চাপ হা এ আপুনি ক'ৰ পৰা আহিল ঘৰৰ পৰা আহিলোঁ আপোনাৰ লগত এটা কথা আছিল জৰুৰী কথা আছিল অঁ কওকচোন ঘটনাটো হ'ল আমাৰ ঘৰৰ পৰিস্থিতি বৰ বেয়া মাকৰ বেমাৰ ঘৰত মানুহ নাই এতিয়া গৰু ছাগলবিলাক আছে সেইবিলাকক দেখা শুনা কৰিব লাগে মানে গতিকে একোৱে ক'বই নোৱাৰি আৰু ঘৰৰ পৰিস্থিতি চ' মাকে কৈ আছে এটা বোৱাৰী চাব বোৱাৰীটো এটা আছে কিন্তু বয়সো হোৱা নাই সেইটোৱেতো ভাল তোমাৰোতো বয়স হোৱা নাই বয়স মানে মোৰো অলপ কম আছে সেই ঘটনাটো যাতে মানে হেৰি নহয় প্ৰকাশ নহয় আচ্ছা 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 আপুনি মনে মনে এইটো কাম কৰিব লাগিব কোনো জানে কোনো যাতে দাস নাপায় আপুনি আগত খবৰ লওক যদি সেইটো হয় বয়স কমৰে লাগে মোৰো বয়স হোৱা নাই যদি হয় আপুনি সেইটো একবাৰ জনাই দিব ঠিক আছে মই সিহঁতৰ পৰা খবৰ লৈ যদি হয় পাপা তোক জনাই দিম তই যা মই ব্যৱস্থা কৰি আছোঁ ঠিক আছে হ'ব মই অলপ কাম আনি আছে দিয়ক বজাৰত যাম সোনকালে দিব দেই খবৰ ঠিক আছে অঁ অ' দা অঁ ক মই অলপ বাজাৰত যাব ওলাইছোঁ আপোনাৰ লগত কিবা কথা আছিল আপোনাৰ ছোৱালীৰ কথাটা কিবা ক'ব ছোৱালীৰ কথা কি হৈছে ছোৱালীটো মোবাইলত বহুত জেগাত ফোন কৰি থাকে আৰু বহুত বহুত ল'ৰাগিলাও খুব
ইয়াতে আটা দেখাব আৰু মানুহজনৰ নেফালে অলপ চাব আমাৰ ল'ৰা ছোৱালীগিলা আছে এতিয়াতো হয় একচুৱেলি মোবাইলটা ময়ো দিব খোজা নাছিলোঁ কিন্তু কয় সেই আজিকালি স্কুলত যে সেই কিবা গ্ৰুপত বোলে মেছেজ দিয়ে কিবা লিখা পঢ়া শিকায় এতিয়া সৰু ছোৱালী মাত্ৰ 13 বছৰ পাৰ হৈছে 13.5 বছৰ হোৱা নাই দে ইমান সৰু ছোৱালী কি যে কম আৰু এইবিলাক কথা বাটে ঘাটে ক'লে নিজকো বেয়া লাগে তাৰমানে যোৱাৰ পাছত হয় এই বহুত ফোন ক'ত ক'ত যে ফোন কৰিব আৰু এই ল'ৰাগিলাকো খুব আড্ডা ঠিক আছে চাওঁ মই ছোৱালীটোকো বুজাওঁ অনুসন্মানে ভালে হয় হয় ওচৰে পাজৰে সবৰে ল'ৰা ছোৱালী আছে আমাৰো আছে ঠিক আছে চাওঁ মই বুজাওঁ যিমানখিনি পাৰোঁ মই শাসন কৰিম অ' আম্মা অ' দেউতা কি ইফালে আছোন অলপ অ' যাই আছো আহ এতে আছোন বচোন ব মই কিবা কিবি শুনি আছো এই কাষৰ ঘৰৰ দাদা এজনে ক'লে তুমি দিন ৰাতি মোবাইলত কথা পাতি থাকা এইবিলাক কি শুনি আছো মানি মানুহে শুনিলে কি ভাবিব বা সকলোৱে হয়তো দুই এজনে হ'লে শুনিছে এতিয়া আজি এজনে ক'ব কালি এজনে ক'ব মই যেতিয়া ঘৰৰ পৰা বজাৰত গৈ আছিলোঁ তেতিয়া মাতি গৈ আছে তোমাৰ ছোৱালীজনী এনেকুৱা দিন ৰাতি মোবাইলত কথা পাতি থাকে হয় নেকি বান্ধৱীৰ লগত দিন ৰাতি কথা কয় নেকি মানুহে এতিয়া মানুহ শুনিলে কি ক'ব এটা ব্লাউজৰ কথা অলপ সমাজ এখনত চলিলে অলপ ভালকৈ চলিব লাগে এই মোবাইলটো লৈ বাটে ঘাটে কথা পাতি থকা মানুহ আজি বেয়াকৈ কৈ আছে অলপ ভালকৈ থাকিবি যাতে মানুহে বেয়াকৈ আমাক ক'ব নোৱাৰে এটা মোৰ সমাজ এখনত মোৰ মান সন্মানৰ কথা আছে এটা ঘটনা হৈ গ'লে মই সমাজত মুখ দেখাম কেনেকৈ একদম ভালকৈ চলিবি আজিৰ পৰা যাতে মই এইবিলাক শুনা নাপাওঁ যা কি কৰা যায় সৰু ছোৱালী ইফালে মানুহে ইকান সিকানকৈ কৈ আছে দিন ৰাতি ফোনত কথা পাতি থাকে ল'ৰাবিলাক আহি আড্ডা মাৰে এতিয়া সমাজ এখনত চলিবলগীয়া হ'লে নিজৰ মান সন্মানৰ কথা আছে ইফালে বয়সো হোৱা নাই কি কৰোঁ আহ বিয়া দিয়াই ভাল হ'ব নেকি 13.5 বছৰ বয়স অ বাপা অ খুৰা ঘৰত আছেনে অ আছো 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 আহ বহ ইয়াতে বহ ইয়াতে বহ আহ কথা আছে না ঘৰতে এই বহুত দিনৰ দেখা বৰ ভালে আছে আহ আছো বহ বহ কথা হ'ল এনে কাম কাজ কেনে চলি আছে কাম কাজ তো বৰষুণৰ বতৰ কি কাম কাজ চলিব আছো কিবা কৰি চলি মাৰি এটা কথা হ'ল হে আপোনাৰ ছোৱালীটো মানে এটা ল'ৰা আছিল মানে কথা পাতি আছে সিহঁতে মোক কৈছে যদি দিয়া যায় বিয়া তেনেহ'লে কিন্তু বয়স যে হোৱা নাই 13.5 বছৰ বয়স ল'ৰাটোৰো বিয়া মানে বয়স হোৱা নাই যদি কিবা কৰি যদি দিয়া যায় সিহঁতৰ ঘৰত পৰিয়াল নাই মাত্ৰ দুজন সেই ল'ৰাটো ল'ৰাটোৰ মাক সেই ল'ৰাটোৰ মাকটো কিছু একো কৰিব নোৱাৰে সেই বিচনাতেই আছে পৰি সেই ল'ৰাটো মানে কষ্ট কষ্ট কিবা কৰি কিবা খাই না কিবা কৰি খাই আৰু কষ্ট কষ্ট কৰি খাই আছে সেই যদি দিয়া যায় তেনেহ'লে কিন্তু গাঁৱৰ মানুহ যাতে শুনা নাপায় সেইটোতো কাৰণ আজিকালি ছোৱালী সৰু হ'লেও মানে কিবা এটা বদনাম হোৱাৰো ভয় লাগে সমাজ এখনত আপুনিতো জানে ছোৱালী থাকিলে বিভিন্ন ধৰণৰ কথা আহি থাকে তে সেইটো ময়ো ভাবি আছোঁ ৰাতিপুৱাৰ পৰা কিবা ময়ো কিবা ইফাল ইফাল অলপ শুনি আছোঁতো আপুনি যিহেতু কৈছে তে কি হিচাপত দিয়া যায় অলপ আলোচনা কৰিলে যদি দিয়া তেনেহ'লে মই সিহঁতৰ লগত কথা পাতিম পাতি পিনে মই কিবা এটা কৰা যায় কেনেকৈ কি কৰা যায় কিন্তু এইবিলাক যে সমাজৰ মানুহ যাতে নাজানে লোকে চাপে কৰিব লাগিব লোকে চাপে কৰিব লাগিব হয় নহ'লে যাতে মানুহ দেখিলে কিন্তু বহুত তেনেহ'লে বাপা মোৰ আৰু কাম আছে মই যাওঁ হা তেনেহ'লে কথাটো মোক জনাই দিবি ঠিক আছে মই জনাই দিলোঁ আপুনি কি চাব আহিব নেকি চাব আহি মানে এতিয়া চোৱা চিতাটো কৰা নাযাব চোৱা চিতা কৰা নাযাব চোৱা চিতা কৰাব নাযাব সেইকাৰণে মই আপোনাক ক'লো কথাষাৰ সেইকাৰণে আপোনাক ক'লো হা যিহেতু আপুনি ছোৱালী দেউতাক হয় হয় আপোনাক কথাটো ক'লো আপুনি যদি কিবা কে যদি কৰি দিব পাৰে মানে দি দিলে হ'ব আৰু সিহঁতৰ ঘৰতো পৰিয়াল নাই দুজনহে মাত্ৰ
তেনে পাপা মই যাও আপনি খবর দিব হ্যাঁ ঠিক আছে মই আপনি এরি করক কেনে কই কি করা যায় প্রোগ্রামটো এটা ভাল দিন চাই দিনবার চাই ঠিক এটো কিন্তু একদম মনে মনে করিব লাগবে যাতে কোনো মানুষ গম না পায় রেজিস্টার কই থই দিয়ে দিলে গপকে একদিন লই গেলে লই গেলে হ ঠিক আছে বাপা মই আহো অ অ অ ভালে হল মানুজন ঘটক জন আহিল ভালে হল কারণ ইফালেও কমপ্লেনের উপর কমপ্লেন মানুহে অবজেকশন করি থাকে যে বলে আজি কথা পাতে কালি লড়ার লগত আড্ডা মারে মান সন্মানরও কথা ঠিক সময়তে খবরটো আইছে বিয়াটো পাতি দিয়াই ভাল হব গতিকে কিবা করি বিয়াটো হৈ গলে মোৰ মান সন্মান বাঁচিব সমাজ এখনত বা সমাজখনত ময়ো দুটা মানে মূৰ দাঙি থাকিব পাৰিম কোনেও মানে তেনেকুৱা হেৰি কৰিব নোৱাৰিব ভাটি যা কামটো সোনকালে চালি দিলে ভেজাল শেষ নাকি কাজি চাব আহিছে অ ভাল না দে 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 তেনেহলে আপনি এটা কাম করো এই কামটো পটাপট এৰি দি হোক হয় নহয় ভাল নহয় তেনেহলে আপনি আপনি স্টার্ট করে দিও অ কামটো অ মাতিলে হ'ব আজিকালি সমস্যা ভাল নহয় না অ আমাৰ যিটো নিচে আপনি এক কাম করো লিখক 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 রেডি আছে অ লিখি দিও এই বয়সটো মিলাই দিব রে বয়সটো মিলাই দিব এটো আপনি চিন্তা করিব নালাগে মই লৈ সম্পূর্ণ মিলাই দিম এর কারণে একো টেনশন লব নালাগে আরম্ভ করো তোমার নাম কি তোমার দেউতার নাম তোমার গাঁও কারণ আজিকালি তো সমস্যা ইমান এটা ভাল নহয় গমে পায় হয় মামার যেটু নির্দেশ এই নির্দেশ যদি আর নামানে বহুত বেয়া হব তেনহলে আপনার ফিসটু বা কি মান ফিসটু অলপ জানে আর অলপ বড়াই দিব কি মান এইবিলাক কাম আসলে মই নকৰো আপনার তো জানে এই কামটো কিমান সমস্যা আসলে মই এইবিলাক কাম এনেকা করা বাধে দিছো বর্তমান তথাপি আপনার ফলে চাই করবো লাগা বাধ্য হয়েছে আগে পাশে আপনি কাম দিয়ে নয় গরিব মানুষ এই কামটো অলপ বড়াই দিব আপনি তো চাইছে কেনেকা গরিব মানুষ বড়াই দিব লাগে হব সেটা কারণে টেনশন চিন্তা করবো না কি বেটা আমি ধরে দিলাম হব বহুত সমস্যা তেনেহলে এতিয়া যাও আকো এই আপনারা ফটাফট করক অ ভাটি যা তেনেহলে বিদায় দিয়ক আমি যাও নাকি হ্যাঁ নাই নাই আকো চিন্তা করব না খাব ভালে ভালে থাকব হ হ হব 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 টেনশন না
কোনে ফোন কৰিল হেলো হেলো ও স্যার এটা বাল্য বিবাহ কেন্দ্র নাকি হয় এটা বাল্য বিবাহ কেন্দ্র স্যার এটা আসামি আছিল বাল্য বিবাহ মারতে হই আছিল হছিল তো এটো কোড আছিল এটো কসুগাঁও কসুগাঁও এলি আপনি কোনে কৈছিল তার মানে আপনার নামটো কি ওর নাম তো রাজু রাজু না রাজু কি লিখে রাজু টাইটেল লাগে আচ্ছা আলি আর ঘরটো কত তো কসুগারে মোর কসুগারে থাকো কসুগাত না ও স্যার মোর কথা নকবি না স্যার ও ঠিক আছে মই তোমার কথা নকং ঠিক আছে এতিয়া যাব লাগিব না ও এতিয়া আইব পাবো ঘর আসামি থাকিব লাগে আসামি আছে না ঘর আছে আছে বুঝি ঠিক আছে ঠিক আছে ঠিক আছে আমি যাই আসো আহ ঠিক আছে এই টগরু এই হেৰি কৰ পাৰ্টিটো গলাব দে গাড়ীখন ওলাব দে ড্ৰাইভাৰটো গলাব যাই আছো হা ফটাফট ওলাব কৈ ফটাফট যা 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 যাব মা এই টগরু গাড়ী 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 কোন গাড়ী আমি আছো গাড়ীখন সারা হৈছে আমি যাব যাব লাগে মানুহ আছে নাই আচোন কওক মাত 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 কোনে কোনে বাবা স্যারে কিবা কয় আমি বাল্য বিবাহ অভিযানৰ পৰা আহিছো আচ্ছা আপোনাৰ ল'ৰাটো আছে নাই ঘৰত একেদিনৰ পৰে এই ঘৰতে নাই অ এ বিয়া পাতিছে নহয় অ ছোৱালী একো নে কিছু কৰি খাব নোৱাৰো ল'ৰাটো আছে নে নাই ল'ৰাটো তিনি চাৰি দিন হ'ল ছোৱালীটো ক'ত ইয়াতে আছে আমাৰ বোৱাৰীটো এ ভণ্টি তোমাৰ নাম কি মাফু জানজু হে বিয়া কেতিয়া হ'ল এ বাবা এইবিলাক কি একমাহ হ'ল বয়স কিমান তোমাৰ ওঠৰ ওঠৰ হয় নাই তোমাৰ বয়স ভালকে কোৱা কিমান বয়স চৈধ্য এতিয়াহে তোমাক কোনে বিয়া পাতি দিলে দেউতাই তোমাৰ দেউতাৰ নাম কি মমিন হুছেন এতিয়া মাউণ্ট ক'ত গৈছে ল'ৰাটো নাজানো নাজানা সিয়াৰ নাম কি আছিল আহিলে কবা থানাত যাবলৈ হা এই বাল্য বিবাহ অভিযান কেন্দ্ৰত হা যাব দিবা ঠিক আছে আহিছো হা এইবিলাক কি শুনিলো এইবিলাক কি শুনিলো বাপা কিবা হৈছে নেকি কিবা হৈছে মানে হেৰি তোমাৰ হেৰি জীয়েকক কেতিয়া বিয়া দিছা কিমান বয়সত বিয়া দিছা একমাহমান হৈছে কিমান বয়স আছিল বয়স মানে ছাৰ চৈধ্য বছৰ মানে চৈধ্য বছৰ হয় নাই চাৰে তেৰ বছৰ আছে না না নবৌ ৰ হেৰি আপুনি এক কাম কৰক আপুনি কালি ৰাতিপুৱা আপোনাৰ জীয়ে জোঁৱাই আছে জীয়েকক আছে আপুনি লৈ কালি ৰাতিপুৱাই 8টা বজাত থানাত যাব ঠিক আছে হা ঠিক আছে না স্যার একচুয়ালি স্যার মই মান সন্মানৰ কথা ভাবি দিছোঁ ছোৱালীটোৰ অলপমান মানে এই সেইটো মামাই মামাই সেইটো আপোনালোকে শুনাই পাইছে মামাই সেইটো বুজি নাপায় বৰ্তমান যিটো বয়স নিৰ্ধাৰিত কৰিছে সেই বয়সতে বিয়া হ'ব বাকী আপুনি কম বয়সত বিয়া দিব নালাগিছিল আপুনি দিছে এতিয়া যদি আপুনি জোঁৱাই আৰু আপুনি জীয়েৰক যদি কালি লৈ নাযায় তেনেহ'লে বাধ্যতামূলক আপোনাক আমি কালি এৰেষ্ট কৰি লৈ যাম আপুনি জীয়ে নকৰক কালি যেনেকৈ নহওক আপুনি থানাত যাই হাজিৰ হ'ব নহ'লে আপোনাক কালি আমি উঠাই লৈ যাম ঠিক আছে
তেনেহলে কালি আহিব আমি গেলো হা ঠিক আছে ঠিক আছে স্যার আহ খোৱা বস্তু নোহোৱা হৈছে দুদিনৰ পৰা খাব পৰা নাই সোনকালে আহক অলপ দালি চালি বজাৰ কৰি দি যাওক বোৱাৰীটো এনেই আছে একো খাব পৰা নাই অ হয়তো ৰাখক ৰাখি দিয়ক কি কৰোঁ এয়া বাল্য বিবাহ এইটো শেষ নাপায় এয়া ঘৰতে যাব লাগে ঘৰতো খোৱা লোৱাৰ বস্তু একো নাই কি কৰা যাব যাব নোৱাৰোঁ এয়া কোনোবা যদি কৈ দিয়ে তেতিয়াহ'লেতো ঝামেলা হৈ যাব এনেকৈ আৰু লুকাই লুকাই কিমান দিন ঘূৰি ফুৰিম যাওঁ আৰু যি হয় হ'ব দেখা যাব পিছৰ কথা যাওঁ হেল্ল' ছাৰ এই সেইদিন যে ফোন কৰিছোঁ বাল্য বিবাহৰ যে ই আছে আছামী যে ল'ৰাটো আহিছে ছাৰ ঘৰত আহিছে ছাৰ অঁ দেখা পাইছোঁ ছাৰ নাই একলে আহিছে ছাৰ আহক আপুনি অঁ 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 ঠিক আছে কম বয়স বিয়া পাতিবি তুমি এক কাম কৰবা তুমি কালি কালি থানাত যাওঁ থানাত যাবা থানাতে কথা পাতিম হা ইয়াতে একো কথা নাপাতো বলা দৰজা মাৰি দে ধন্যবাদ